বিরোধী ঐক্য মঞ্চৰ প্ৰাৰ্থী তথা কংগ্ৰেছ দলৰ নেত্ৰী মীৰা বৰঠাকুৰ ডাঙৰীয়ানী হৈ আমি সকলোৱে প্ৰচাৰ ইতিমধ্যে চলাইছো আৰু ইতিমধ্যে এগৰাকী শক্তিশালী প্ৰাৰ্থী হিচাপে এগৰাকী দক্ষ যোগ্য উচ্চ শিক্ষিত আৰু শক্তিশালী বাগ্মিতা গুণৰ অধিকাৰী এগৰাকী প্ৰাৰ্থী হিচাপে ইতিমধ্যে ৰাইজে আদৰি লৈছে আৰু ৰাইজে বিশ্বাস কৰিছে যে এগৰাকী শক্তিশালী প্ৰাৰ্থী হিচাপে লোকসভাৰ মঞ্চত মজিয়াত আমাৰ জনগণৰ যিবোৰ মৌলিক বিষয় জাতীয় যিবোৰ অমীমাংসিত প্ৰশ্ন এইবোৰক লৈ শক্তিশালীভাৱে তেওঁ বিষয়বোৰ উত্থাপন কৰিব পাৰিব আৰু ইতিমধ্যে ৰাইজৰ মাজত সকলোৱে এগৰাকী অসমৰ পৰা এগৰাকী দিল্লীত অগ্নিকন্যা যাব বুলি সকলোৱে আশা প্ৰকাশ কৰিছে সকলোৱে আস্থা ব্যক্ত কৰিছে আৰু সেইকাৰণে সকলো প্ৰান্তত আমি সহায় সহযোগিতা দেখিছোঁ আৰু মই পৰিৱেশ দেখি মোৰ আত্মবিশ্বাস আহিছে আৰু মই আত্মপত্ৰৰে ক'ব পাৰোঁ যে এইবাৰ গুৱাহাটীৰ দৰে সন্মানীয় লোকসভা সমষ্টিৰ পৰা য'ৰ পৰা হেমন্ত বৰুৱা আৰু দিনেশ গোস্বামীৰ দৰে সাংসদ গৈছিল ইয়াৰ পৰা এইবাৰ ৰাইজে মীৰা বৰঠাকুৰ গোস্বামী ডাঙৰীয়ানীক ইয়াৰ পৰা প্ৰতিনিধি কৰি পঠাব ইয়াৰ পৰা সাংসদ হিচাপে প্ৰতিনিধিত্ব গ্ৰহণ কৰিব বিৰোধী ঐক্য মঞ্চৰ প্ৰাৰ্থী তথা কংগ্ৰেছ দলৰ নেত্ৰী মীৰা বৰঠাকুৰ ডাঙৰীয়ানী হৈ আমি সকলোৱে প্ৰচাৰ ইতিমধ্যে চলাইছো আৰু ইতিমধ্যে এগৰাকী শক্তিশালী প্ৰাৰ্থী হিচাপে এগৰাকী দক্ষ যোগ্য উচ্চ শিক্ষিত আৰু শক্তিশালী বাগ্মিতা গুণৰ অধিকাৰী এগৰাকী প্ৰাৰ্থী হিচাপে ইতিমধ্যে ৰাইজে আদৰি লৈছে আৰু ৰাইজে বিশ্বাস কৰিছে যে এগৰাকী শক্তিশালী প্ৰাৰ্থী হিচাপে লোকসভাৰ মঞ্চত মজিয়াত আমাৰ জনগণৰ যিবোৰ মৌলিক বিষয় জাতীয় যিবোৰ অমীমাংসিত প্ৰশ্ন এইবোৰক লৈ শক্তিশালীভাৱে তেওঁ বিষয়বোৰ উত্থাপন কৰিব পাৰিব আৰু ইতিমধ্যে ৰাইজৰ মাজত সকলোৱে এগৰাকী অসমৰ পৰা এগৰাকী দিল্লীত অগ্নিকন্যা যাব বুলি সকলোৱে আশা প্ৰকাশ কৰিছে সকলোৱে আস্থা ব্যক্ত কৰিছে আৰু সেইকাৰণে সকলো প্ৰান্তত আমি সহায় সহযোগিতা দেখিছোঁ আৰু মই পৰিৱেশ দেখি মোৰ আত্মবিশ্বাস আহিছে আৰু মই আত্মপত্ৰৰে ক'ব পাৰোঁ যে এইবাৰ গুৱাহাটীৰ দৰে সন্মানীয় লোকসভা সমষ্টিৰ পৰা য'ৰ পৰা হেমন্ত বৰুৱা আৰু দিনেশ গোস্বামীৰ দৰে সাংসদ গৈছিল ইয়াৰ পৰা এইবাৰ ৰাইজে মীৰা বৰঠাকুৰ গোস্বামী ডাঙৰীয়ানীক ইয়াৰ পৰা প্ৰতিনিধি কৰি পঠাব ইয়াৰ পৰা সাংসদ হিচাপে প্ৰতিনিধিত্ব গ্ৰহণ কৰিব বিৰোধী ঐক্য মঞ্চৰ প্ৰাৰ্থী তথা কংগ্ৰেছ দলৰ নেত্ৰী মীৰা বৰঠাকুৰ ডাঙৰীয়ানী হৈ আমি সকলোৱে প্ৰচাৰ ইতিমধ্যে চলাইছো আৰু ইতিমধ্যে এগৰাকী শক্তিশালী প্ৰাৰ্থী হিচাপে এগৰাকী দক্ষ যোগ্য উচ্চ শিক্ষিত আৰু শক্তিশালী বাগ্মিতা গুণৰ অধিকাৰী এগৰাকী প্ৰাৰ্থী হিচাপে ইতিমধ্যে ৰাইজে আদৰি লৈছে আৰু ৰাইজে বিশ্বাস কৰিছে যে এগৰাকী শক্তিশালী প্ৰাৰ্থী হিচাপে লোকসভাৰ মঞ্চত মজিয়াত আমাৰ জনগণৰ যিবোৰ মৌলিক বিষয় জাতীয় যিবোৰ অমীমাংসিত প্ৰশ্ন এইবোৰক লৈ শক্তিশালীভাৱে তেওঁ বিষয়বোৰ উত্থাপন কৰিব পাৰিব আৰু ইতিমধ্যে ৰাইজৰ মাজত সকলোৱে এগৰাকী অসমৰ পৰা এগৰাকী দিল্লীত অগ্নিকন্যা যাব বুলি সকলোৱে আশা প্ৰকাশ কৰিছে সকলোৱে আস্থা ব্যক্ত কৰিছে আৰু সেইকাৰণে সকলো প্ৰান্তত আমি সহায় সহযোগিতা দেখিছোঁ আৰু মই পৰিৱেশ দেখি মোৰ আত্মবিশ্বাস আহিছে আৰু মই আত্মপত্ৰৰে ক'ব পাৰোঁ যে এইবাৰ গুৱাহাটীৰ দৰে সন্মানীয় লোকসভা সমষ্টিৰ পৰা য'ৰ পৰা হেমন্ত বৰুৱা আৰু দিনেশ গোস্বামীৰ দৰে সাংসদ গৈছিল ইয়াৰ পৰা এইবাৰ ৰাইজে মীৰা বৰঠাকুৰ গোস্বামী ডাঙৰীয়ানীক ইয়াৰ পৰা প্ৰতিনিধি কৰি পঠাব ইয়াৰ পৰা সাংসদ হিচাপে প্ৰতিনিধিত্ব গ্ৰহণ কৰিব।